আজি মমতাময়ী মাতৃৰ বাবে এটা দিন। পৃথিৱীৰ আটাইতকৈ নিস্বার্থ সম্পর্কে বান্ধ খাই থকা মানুহগৰাকী হৈছে মাতৃ। নিজৰ ত্যাগ কষ্টকো গুৰুত্ব নিদি মাতৃৰ অপত্য স্নেহে আৱৰি ৰাখে সন্তানক। সৰুৰে পৰা ডাঙৰ হোৱালৈকে মাতৃৰ সন্তানৰ প্ৰতি থকা অৱদানৰ কেতিয়াও তুলনা নহয়। পৃথিৱীৰ সকলো মাতৃৰ বাবেই এটা দিন পালন। এদিন পালন কৰি আহিছে প্ৰতি বছৰে মে মাহৰ দ্বিতীয়টো দেওবাৰে। বিশ্বজুৰি মাতৃক কৃতজ্ঞতা জনাবলৈ পালন কৰা হয় এই বিশেষ দিনটো। যদিও বা মাতৃৰ বাবে এটা দিন কৃতজ্ঞতা প্ৰকাশৰ বাবে যথেষ্ট নহয়, তথাপিও পালন কৰা হয় মাতৃ দিৱস। বিশ্বৰ বহুকেইখন দেশত পালন কৰি অহা হৈছে মাতৃ দিৱস। আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মাতৃ দিৱসৰ দিনা জনালে কৃতজ্ঞতা। কিন্তু ভাৰতীয়ৰ বাবে মাতৃ বুলি ক'লে প্ৰতিটো দিনেই মাতৃৰ বন্দনাৰে আৰম্ভ হয়। পশ্চিম কি দুনিয়া আজ মদার ডে মনাতি হ্যাঁ, হম ভারত কে লোক তো 365 দিন মা কি ভি পূজা করতে হ্যাঁ, দুর্গা মা কি ভি পূজা করতে হ্যাঁ, কালী মা কি ভি পূজা করতে হ্যাঁ, আর ভারত মাতা কি ভি পূজা করতে হ্যাঁ। ইফালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও মাতৃ দিবসৰ কৃতজ্ঞতা জনায় সোশ্যাল মিডিয়া যোগে। মা এটা মাত্ৰ মাথো শব্দ নহয়, মা হৈছে প্ৰতিগৰাকী সন্তানৰে সঞ্জীৱনী সুধা, যাৰ আঙুলি ধৰি আগবাঢ়ে একোটা সত্তা, জীৱনৰ যাত্ৰা। 1914 চনত আনা জাৰ্ভিছৰ প্ৰচেষ্টাত পোন প্ৰথমবাৰৰ বাবে মাতৃ দিৱস আমেৰিকা যুক্তৰাষ্ট্ৰত আনুষ্ঠানিকভাৱে উদযাপন কৰা হৈছিল। তেতিয়াৰে পৰা কেইবাখনো দেশে পালন কৰি আহিছে আন্তঃৰাষ্ট্ৰীয় মাতৃ দিৱস। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।